আইনাৰ ভঙা বটল কিনিবলৈ বেপাৰী বিচাৰি নুফুৰিব। প্লাষ্টিকৰ পেলনীয়া বেচিবলৈও ৰাস্তাৰ পৰা মাতে নানিব বেপাৰীক। অন্যথা খালী হৈ যাব গোহালি। ঘৰৰ পিছফালৰ পৰা ভঙা বটল বুটলি নিবলৈ বেপাৰীক সোমোৱাৰ দৰে কাম গুলত নকৰিব। এনেকুৱা কৰিলে কেইটকামানৰ বাবে আপুনি হেৰুৱাব পাৰে জীৱনৰ সমস্ত অৰ্জন। এই কথা কৈছে আৰক্ষীৰ শীৰ্ষ বহলে। নাম প্ৰকাশত অনিচ্ছুক বিষয়ে সদৰীকৰণ কৰি কেইবাখনো জিলাত সংঘটিত চুৰিকাণ্ডৰ সৈতে ডাইৰেক্ট কানেকশ্যন আছে কাবাৰীলৈ প্লাষ্টিক অথবা লোহা লক্কৰ গোটোৱা বেপাৰী আৰু গায়ে ভূঞে মগ নতুবা বাল্টি বেচি ফুৰা কুঠাৰীৰ। দিনত নিমাখিত মুখেৰে গাঁৱত বেপাৰ কৰা দৰিদ্ৰ ল'ৰাবোৰ হৈছে গৰচুৰ আৰু ডকাইতৰ এজেণ্ট। এইসকলে ঘৰৰ পিছফালে সোমাবলৈ পালে দুৱাৰৰ নিৰীক্ষণ কৰে। নিয়োগ কৰা লোক জৰাবলৈ ঘৰখনৰ সোমাবলৈ কোনফালে সুবিধাজনক সেয়াও আলেঙি পালেঙে চাই যায় এইসকল যুৱকে। অসমৰ গ্ৰাম্য এলেকাৰ লোকে আকৌ পুৰণি বেপাৰ আৰু প্লাষ্টিকৰ পেলনীয়া জুখিবলৈ ঘৰৰ পিছফালে মাতে অচিনাকি যুৱকক। ফলত তেওঁলোকে গোহালিৰ পৰা কোনফালে গৰু উলিয়াই নিব পৰা যাব সেয়াও নিৰীক্ষণ কৰিব পাৰে। সামান্য অসাৱধানতাৰ ফলতে নিৰীহ যেন লগা এইদৰ বেপাৰীয়ে ঘৰৰ বিষয়ে লাভ কৰে সকলো তথ্য। দুয়াপৰ্বক লোকে আকৌ গৰমত ঘামে জামে ঘূৰি ফুৰা যুৱকসকলক ঘৰৰ ভিতৰত বহুৱাই চাহ খুৱায়, কিন্তু সেই কাম গাখীৰ খুৱাই পাপ পোহাৰ দৰে হৈ পৰে। ফলত নাম প্ৰকাশত অনিচ্ছুক আৰক্ষী বিষয়াই কাবাৰীৰ বাবে পেলনীয়া সামগ্ৰী গোটোৱা আৰু পোহাৰীক ঘৰৰ ভিতৰত নোসোমাবলৈ ৰাইজক আহ্বান জনাইছে। কিয়নো এই সকলোৱে টাৰ্গেট কৰি থকা ঘৰখনৰ বিষয়ে সকলো তথ্য চোৰ ডকাইতক যোগান ধৰে। আনকি ঘৰত কোন কোন আছে তাৰ তথ্যও গোটাবলৈ চেষ্টা কৰে এইসকলে। গতিকে ৰাইজ দুপইচাৰ লোভত ঘৰত নোসোমাব চোৰৰ এজেণ্ট। নিউজ ডেস্ক বাৰ্তাহিনী।